লৈ আহিছোঁ আজি নতুন এটা ৰচনাটো হ'ল পৰিৱেশ প্ৰদূষণ আৰু ইয়াৰ প্ৰতিকাৰৰ ওপৰত। তো ব'লা ষ্টাৰ্ট কৰোঁ। আৰম্ভণি। বৰ্তমান সময়ত পৰিৱেশ প্ৰদূষণৰ সমস্যা এক ভয়াৱহ ৰূপ ল'ব ধৰিছে। সাধাৰণতে আমাৰ চাৰিওফালৰ প্ৰত্যেকটো বস্তু যেনে গছ-গছনি, বায়ু, পানী, মাটি আদিক একেলগে পৰিৱেশ বুলি কোৱা হয়। যেতিয়া এই বস্তুসমূহৰ গুণাগুণৰ পৰিৱৰ্তন হ'ব ধৰে বিভিন্ন ধৰণৰ প্ৰদূষকৰ দ্বাৰা, তেতিয়া তাক পৰিৱেশ প্ৰদূষণ বোলা হয়। এই প্ৰদূষকসমূহ প্ৰাকৃতিক আৰু মানৱসৃষ্ট দুই ধৰণৰ হ'ব পাৰে। পৰিৱেশ প্ৰদূষণৰ প্ৰকাৰ। পৰিৱেশ প্ৰদূষণৰ প্ৰকাৰসমূহ সংক্ষেপে এনেদৰে ভাগ কৰিব পাৰি: বায়ু প্ৰদূষণ, পানী প্ৰদূষণ, মাটি প্ৰদূষণ, শব্দ প্ৰদূষণ। বায়ু প্ৰদূষণ। বায়ুমণ্ডলত থকা উপাদানসমূহৰ পৰিমাণৰ ভাৰসাম্যহীন অৱস্থা হোৱাকে বায়ু প্ৰদূষণ বুলিব পাৰি। বায়ু প্ৰদূষণৰ মূল কাৰণ হৈছে অত্যাধিক পৰিমাণৰ জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ কৰা। বিভিন্ন ধৰণৰ গাড়ী, মটৰ, উদ্যোগ বা কল কাৰখানাত জীৱাশ্ম ইন্ধন ব্যৱহাৰ কৰা হয়। এইবোৰৰ পৰা ওলোৱা ধোঁৱাত মাৰাত্মক ছালফাৰ ডাই অক্সাইড, কাৰ্বন ডাই অক্সাইড আদি গেছৰ পৰিমাণ বেছি থাকে, যিবোৰে বায়ুত মিহলি হৈ বায়ু দূষিত কৰে। তদুপৰি কিছুমান প্ৰাকৃতিক ঘটনা যেনে আগ্নেয়গিৰি উদগীৰণ, বনজুই আদিও বায়ু প্ৰদূষিত কৰে। মাটি প্ৰদূষণ। মাটিৰ উপাদানসমূহৰ লগত যেতিয়া অতিৰিক্ত বা অলাগতিয়াল উপাদান মিহলি হয়, তেতিয়া মাটিয়ে নিজস্ব গুণ হেৰুৱায় আৰু তাকে মাটি প্ৰদূষণ বুলি কোৱা হয়। মাটিত সহজে পচি নোযোৱা বস্তু যেনে পলিথিন, প্লাষ্টিক জাতীয় বস্তু মাটিত পেলাই দিয়া, খেতিৰ মাটিত কীটনাশক দ্ৰব্য আৰু ৰাসায়নিক সাৰ আদি প্ৰয়োগ কৰা আদি মাটি প্ৰদূষণৰ মূল কাৰণ। পানী প্ৰদূষণ। পানীত যেতিয়া অলাগতিয়াল দ্ৰব্য দ্ৰৱীভূত হয়, তেতিয়া পানীয়ে নিজস্ব গুণ হেৰুৱায় আৰু প্ৰদূষিত হয়। বিভিন্ন কল কাৰখানা, চিকিৎসালয়, নগৰ আদিৰ পেলনীয়া দ্ৰব্যসমূহ বৈজ্ঞানিক পদ্ধতিৰে নিষ্পত্তি নকৰি পানীৰ উৎসসমূহত পেলাই দিয়া হয়, ফলত সেই আৱৰ্জনাবোৰ গেলি পচি পানী প্ৰদূষিত কৰে। তাৰোপৰি পানীৰ উৎসসমূহত জীৱ-জন্তুৰ মল-মূত্ৰ পেলোৱা, গা ধোৱা, কাপোৰ ধোৱা আদি কাৰ্যৰ ফলতো পানী দূষিত হয়। খেতিৰ মাটিত বিভিন্ন ধৰণৰ কীটনাশক দ্ৰব্য প্ৰয়োগ কৰাৰ ফলতো পানী প্ৰদূষিত হয়। শব্দ প্ৰদূষণ। শব্দ প্ৰদূষণে আমাৰ পৰিৱেশৰ স্বাভাৱিক প্ৰক্ৰিয়াত বাধা জন্মায়। আমাৰ দৈনন্দিন জীৱন-যাপনত যিবোৰ শব্দই আমনি লগায় বা অশান্তি দিয়ে, সেইবোৰ শব্দই শব্দ প্ৰদূষণ কৰে। শব্দ প্ৰদূষণে আমাৰ শ্ৰৱণেন্দ্ৰিয়ত বিৰূপ ক্ৰিয়া কৰে। শব্দ প্ৰদূষণৰ মূল উৎসসমূহ হৈছে বিভিন্ন প্ৰকাৰৰ গাড়ী, মটৰ, কল কাৰখানা ইত্যাদি। পৰিৱেশ প্ৰদূষণ নিয়ন্ত্ৰণৰ উপায়। বৰ্তমান যুগত যিদৰে বৰ্ধিত মাত্ৰাত পৰিৱেশ প্ৰদূষণ হৈছে, তাক সম্পূৰ্ণৰূপে ৰোধ কৰিব নোৱাৰিলেও কিছুমান পদক্ষেপ গ্ৰহণ কৰিলে বহু পৰিমাণে নিয়ন্ত্ৰণ কৰিব পৰা যাব। এই পদক্ষেপসমূহ এনেধৰণৰ: ক. গছ-গছনিয়ে যিহেতু বায়ু বিশুদ্ধ কৰি ৰাখে, সেয়েহে অধিক পৰিমাণত বৃক্ষৰোপণ কৰিব লাগে। খ. জাবৰ-জোথৰ বা পেলনীয়া আৱৰ্জনাবোৰ য'তে ত'তে পেলাই নিদি বৈজ্ঞানিক পদ্ধতিৰে নিষ্পত্তি কৰা দৰকাৰ। গ. পলিথিনৰ ব্যৱহাৰ হ্ৰাস কৰি মৰাপাট বা সূতাৰ বেগ ব্যৱহাৰ কৰিব লাগে। ঘ. মাটিত সহজে পচি নোযোৱা বস্তু যেনে প্লাষ্টিক, পলিথিন আদিৰ বস্তু পেলাই বা জ্বলাই নিদি পুনঃ উৎপাদনৰ বাবে পঠাব লাগে, মানে ৰিচাইকেল কৰিব লাগে আৰু। 19 নম্বৰটো হ'ল খেতিৰ মাটিত ৰাসায়নিক সাৰৰ পৰিৱৰ্তে প্ৰাকৃতিকভাৱে প্ৰস্তুত কৰা সাৰ প্ৰয়োগ কৰিব লাগে আৰু কীটনাশক দ্ৰব্য প্ৰয়োগৰ মাত্ৰা হ্ৰাস কৰিব লাগে। প্ৰথম 6 নম্বৰটো কম দূৰত্বৰ যাতায়াতৰ বাবে গাড়ী মটৰৰ সলনি চাইকেল ব্যৱহাৰ কৰিব লাগে। দ্বিতীয় 6 নম্বৰটো জীৱাশ্ম ইন্ধনৰ সলনি সৌৰ শক্তি আৰু জলবিদ্যুতৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দিব লাগে। এইবোৰৰ উপৰিও অত্যাধিক জনসংখ্যা বৃদ্ধিও যিহেতু পৰিৱেশ প্ৰদূষণৰ অন্য এক কাৰণ, সেয়েহে জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে চৰকাৰে যথোচিত আঁচনি গ্ৰহণ কৰা উচিত। সামৰণি। পৰিৱেশ প্ৰদূষণ এক ভয়াৱহ সমস্যা যাৰ বাবে বিশ্বব্যাপী মনোযোগ আৰু সামূহিক পদক্ষেপৰ প্ৰয়োজন। এই সমস্যা আওকাণ কৰা মানে আমাৰ স্বাস্থ্য তথা ভৱিষ্যতৰ জীৱনলৈ বিপদ মাতি অনাৰ সদৃশ। সেয়েহে চৰকাৰে কঠোৰ নিয়ম কাৰ্যকৰী কৰি বৈজ্ঞানিক পদ্ধতিৰে এক বহনক্ষম উন্নয়ন কৰিব পাৰিলেহে আমি প্ৰদূষণৰ ক্ষতিকাৰক প্ৰভাৱ কম কৰিব পাৰিম আৰু ভৱিষ্যতৰ প্ৰজন্মৰ বাবে স্বচ্ছ, সুস্থ পৃথিৱী এখন থৈ যাব পাৰিম। থেংকছ ফৰ ৱাটছিং। আজিৰ ভিডিঅ'টো ইমানখিনি আছিল।